এইটো সার্ফেস ফিনিশিংৰ বাবে আৰু পৃষ্ঠভাগ পৰিষ্কাৰ কৰিবলৈ আমি বাফিং হুইলৰ আগত প্ৰয়োগ কৰোঁ আৰু এইটো হৈছে গ্ৰাইণ্ডিং হুইল গ্ৰাইণ্ডিং কৰাৰ পিছত আমি ব্যৱহাৰ কৰোঁ লং হুইলৰে পৃষ্ঠভাগ ভালদৰে পৰিষ্কাৰ কৰা হয় তাৰ পিছত এটা বাম প্ৰয়োগ কৰা হয় যিটোৱে ইজলাক সম্পূৰ্ণৰূপে উজ্জ্বল কৰি তোলে আমি পৃষ্ঠ চাফাইৰ বাবে এই ধৰণৰ চকা ব্যৱহাৰ কৰোঁ ঠিক আছে।